উৎসবৰ বতৰ এয়া পূজা পূজা কিজে মজা দুৰ্গোৎসৱক লৈ ব্যাপক প্ৰস্তুতি ৰাজ্যত ৰঙা নীলা বেলুন ফুলাই বজাৰটো বাঢ়িছে পূজার বাজার বলি কলে উঠপ ঠপ হয়ে পড়ে ফাঁসি বাজার পিছে এইবার ফাঁসি বাজারত নাই পূর্বর পরিবেশ পূজার বাজারর খদমদম নাই ফাঁসি বাজারত ন্যায়ালয়ের নির্দেশত উচ্ছেদ করা হয়েছিল ফাঁসি বাজার পদপথর ব্যবসায় যার ফলত নিমাওমাও ফাঁসি বাজার বাজারখনত এইবার নাই পূজার রং ব্যবসায়ীসকলে পূজার কেইদিন পদপথত ব্যবসায় করার বাবে অনুমতি বিচারিছে প্রশাসনক গতিকে সেইটোৱে আৰু এটা পূজাৰ বছৰত একবাৰে আহে এইটোৱে আমাৰ কাৰণে গৰীব মানুহৰ কাৰণে এইটোৱে কামৰ ৰাস্তা এটা এই বছৰত এইটো মাহে গতিকে আমি সেইটোৱে বিচাৰোঁ যাতে আমাক অলপ সময়খিনি দিয়ে পূজাৰ কাৰণে কেইদিনমান যাতে বহিব দিয়ে পদপথৰ ব্যৱসায়ে বেয়া প্ৰভাৱ পেলাইছে বজাৰখনৰ স্থায়ী ব্যৱসায়িক প্ৰতিষ্ঠানতো এই ফুটপাথ কি হটনে কি বজাৰ বহুত ফৰক হে বজাৰ কে লিয়ে পিছলি চাল হে না বহুত চল ৰহি থে আপকে থোড়া চাল গৈ ফুটপাথ কি বজাৰ হটনে বহুত ফৰক পৰা দোকানদাৰ কো मतलब सेल का डाउन है पहले से और इतना कस्टमर नहीं आ रहा इस चीज के लिए बहुत फर्क है পদপথ ব্যৱসায়ীৰ অনুৰোধ প্ৰশাসনে কিদৰে বিবেচনা কৰে সেয়া সময়ে ক'ব কিন্তু বজাৰখনত যে পূজাৰ পৰিৱেশ নাই সেয়া দৃশ্যমান ভিডিঅ' জাৰ্নি সঞ্জয় দাসৰ সৈতে ভাস্কৰ জ্যোতি ৰিপৰ্ট প্ৰাগ নিউজ